আছো? হেলিকপ্টারখন আমি উৰাওঁগে, আহা পটাপট আহা। মা আৰু অলপ সৰু হ'ব লাগিছিলে, টিকলি টিকলি হ'ব লাগিছিলে। একদম হেলিকপ্টাৰখনৰ ভিতৰতে বহি দিলোঁ হয়, ডালিমুক্তি বাই উৰাই থাকিলে হয়, মই উৰি গৈ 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 থাকিলোঁ হয়, বহুত মজা লাগিলে হয়। হেলিকপ্টাৰখন বেয়া হৈ গ'লে খুলি খুলি চাব লাগিব ইয়াৰ ভিতৰত কি আছে, হেলিকপ্টাৰখননো কেনেকৈ উৰে, চব খুলি ভাঙি চাম। এইখন আগতে বেয়া হৈ লওক, যেতিয়া পূৰা বেয়া হৈ যাব হেলিকপ্টাৰখন পূৰা খুলিম, এটা এটা বস্তু খুলি একদম ভিতৰতো চাম।
পাৰিব। মোক এবিচিডি পঢ়িব কৈছিলে। মই মনে মনে হেলিকপ্টাৰখন স্পটিঙৰ ভিতৰত সোমাই পিনে লুক কৰি আনিছিলোঁ। এতিয়া বহুত পিটিব। ধুনু ভাইটি কি কৰোঁ এতিয়া? মাহঁতকো যদি ক'ব নোৱাৰোঁ হেলিকপ্টাৰখন কেনেকৈ নমাম? বুধিবা কাম এটা কৰোঁ ব'লা, তুমি মোক কোচত উঠাব পাৰিবা, মই এনেকৈ হেলিকপ্টাৰখন টানি লৈ আহিম। অ ধুনু ভাইটি, মই তোমাক এতিয়া কেনেকৈ কোচত উঠাম? মই দেখোন নিজেই পৰি যাম। হে নপৰা, মই ইমান শকত নহয় নহয়, তোমাতকৈও ক্ষীণ, তুমি মোক আৰামছেও দাঙি ল'ব পাৰিবা। তুমি ঠিকেই কৈছা ধুনু ভাইটি, তুমি দেখোন মোতকৈও সৰু, মই আৰামছে দাঙিব পাৰিম তোমাক। আহা তুমি, মই তোমাক দাঙি ধৰিম, তুমি হেলিকপ্টাৰখন টানি নমাই দিবা। অলাৰিম কুটিবা, ভাবিলোঁ আকৌ মোক উঠাব পাৰিবা নে নোৱাৰা, নহ'লে আকৌ ওপৰৰপৰা পেলাই দিলে মোৰ কঁকাল চকাল ভৰি চৰি চব ভাগি থাকিব। তুমি ভাইটি, মই পাৰিম তোমাক দাঙিবলৈ, আহা। ৰ'বা, ৰিমটটো ইয়াত থৈয়ে যাওঁ। অলাৰিম কুটিবা, বেছি ওপৰত নাই আকৌ, মই ঢুকি পাম, তুমি মোক অকণমান দাঙি ধৰিলে হ'ব। হা ধুনু ভাইটি, মই তোমাক অকণমান দাঙি দিম। অলাৰিম কুটিবা, ৰ'বা এক মিনিট ৰ'বা, মই চুচু কৰি আহিলোঁ। জলদি কৰা ধুনু ভাইটি, হেলিকপ্টাৰখন নমাব লাগে, জলদি। অলাৰিম কুটিবা, এতিয়া মই চুচু নকৰিলে একদম পেনে চেনে চুচু ওলাই গ'ল হয় মোৰ। ধুনু ভাইটি, আমাৰ ওচৰত বেছি সময় নাই, এতিয়া মা পাপা আহিলে আমাক বহুত মাৰিব, ব'লা আমি পটাপট হেলিকপ্টাৰখন নমাওঁ। আৰাম কুটিবা, ঢুকিয়ে নাপাওঁ দেখোন এতিয়া কি কৰিম। ধুনু ভাইটি, ঢুকি পাবা, তুমি হাতখন আৰু অলপ ওপৰলৈ উঠাই লোৱা। আৰাম কুটিবা, ঢুকি নাপাওঁ দেখোন, হাতখন ইমান ওপৰলৈ উঠাই দিছোঁ। আৰাম কুটিবা, মোক নমাই দিয়াচোন পটককে, তুমি অকণমান আগলৈ যাব লাগিব, এডোখৰত নহ'ব, তুমি আগলৈ গৈ মোক কোচত ল'ব লাগিব। ৰ'বা ধুনু ভাইটি, তোমাক নমাই দিছোঁ। আৰাম কুটিবা, কি হ'ব এতিয়া, তুমি আৰু অকণমান আগলৈ যোৱা। আৰাম কুটিবা, হৈ গ'ল, নমাই দিয়া মোক এতিয়া, মই ঢুকি পাই গ'লোঁ, মই এতিয়া হেলিকপ্টাৰখন আনিব পাৰিম। অঁ ধুনু ভাইটি, তুমি এইখন লৈ আহা। অ দাৰিম কুটিবা, লৈ আহিলোঁ, হৈ গ'ল, নমাই দিয়া এতিয়া তুমি মোক।